La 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 এদিন মনটোৱে মোক ক'লে যাক তুমি ভাগ্য বুলি ভাবিছা, সেয়া কাৰোবাৰ বহু বছৰৰ ত্যাগ আৰু কঠোৰ পৰিশ্ৰমৰ ফল। শৈশৱৰ চকুত আছিল হাজাৰ সপোন, ডাক্তৰ হ'ম, ইঞ্জিনিয়াৰ সময়ে আছিল মন। এদিন মোৰো হ'ব নিজৰ এখন পৃথিৱী, উচ্চ ঘৰ সুখেৰে ভৰা জীৱন এটি, কিন্তু সপোনতেই মগ্ন হৈ থাকিলো। পৰিশ্ৰমৰ পথক সদায় এৰাই চলিলো। গন্তব্যৰ পিছত দৌৰি ফুৰিলো, পথটোক চাবলৈ পাহৰি গলো। ফলৰে ভৰা গছবোৰ চাই থাকিলো, কিন্তু বীজ এটাও কেতিয়াও ৰোপণ নকৰিলো। এতিয়া বুজি পালো, ভাগ্য নহয় কৰ্মই ভৱিষ্যত লিখে। যিসকলে নিশা জাগি আগবাঢ়ে, তেওঁলোকেই নতুন সূৰ্য হৈ উদয় হয়। ময়ো আগবাঢ়িম, ময়ো উঠি দিম, প্ৰতিটো পৰাজয়ৰ পাছত আকৌ উঠিও দিম। আজি নহ'লেও কাইলৈ হ'ব, এদিন নিশ্চয় লক্ষ্যত উপনীত হ'ম। ধনী মানুহৰ জীৱনকে চাই থাকিলো, তেওঁলোকৰ ধন সম্পত্তি হিচাপেই ৰাখিলো, কিন্তু তেওঁলোকৰ চকুৰ পানী দেখা নাপালো। ভঙা সপোনৰ বেদনা বুজি নাপালো। যিসকলে আজি আকাশ চুইছে, এদিন সিহঁতেও মাটিতেই খোজ দিছিল। প্ৰতিটো হাঁহিৰ আঁৰত লুকাই থাকে অগণন বিষাদ আৰু সংগ্ৰাম। মনটোৱে আকৌ ক'লে নিজৰ পৰা কেতিয়াও পলাব নালাগে। যি ভাবা সেয়া কৰি দেখুওৱা, সপোনক কেৱল কথাত নাৰাখিবা, কৰ্মৰে সজাই বাস্তৱত ৰূপ দিয়া। এতিয়া কাকো ঈৰ্ষা নকৰো, কাৰো ধন সম্পত্তি গণনা নকৰো। নিজৰ প্ৰতিটো সৰু খোজেৰে নিজৰ ভৱিষ্যত নিজেই গঢ়ি। সপোন, দৃঢ় সাহস, পৰিশ্ৰমেই হ'ব মোৰ পৰিচয়। যিদিনা নিজক জয় কৰিব পাৰিম, সিদিনাই আৰম্ভ হ'ব মোৰ সঁচা এতিয়া মোৰ লক্ষ্য আনক অতিক্ৰম কৰা নহয়, মোৰ লক্ষ্য কেৱল